Hello viewers, আশা কৰিছোঁ আগৰ যি আমাৰ এটা ভিডিঅ' আছিলে সেই এটা ভিডিঅ' আপোনালোক সকলোৱে চাইছে যদি কোনোবাই চোৱা নাই তেতিয়াহ'লে সেই ভিডিঅ'টা চাই ল'ব কাৰণ এতিয়া আমি কি যাম যে নেৰেশ্যনৰ মেইন ৰুলখিনিত যাম আৰু প্ৰত্যেকটো চেণ্টেন্সৰে নেৰেশ্যনৰ ওপৰত আমি ডিটেইলছত ডিছকাছ কৰিম গতিকে যদি কোনোবাই আগৰ ভিডিঅ'খিনি চোৱা নাই তেতিয়াহ'লে চাই ল'বা নেৰেশ্যনৰ যি দুটা ভিডিঅ' আছে তেতিয়াহে এই পিছৰ যিখিনি আমি ক'বলৈ গৈ আছোঁ এইখিনি বুজি পাবা গতিকে আশা কৰোঁ এই ভিডিঅ'খিনিয়ে আপোনালোকক সহায় কৰিব ধন্যবাদ ওকে নেৰেশ্যন বা স্পীচ ইয়াক অসমীয়াত কি বুলি কয় উক্তি বুলি কয় আৰু ই হৈছে কি দুই প্ৰকাৰ এটা হৈছে কি ইয়াত ডাইৰেক্ট স্পীচ আৰু এটা হৈছে ইনডাইৰেক্ট স্পীচ ইয়াক ইনডাইৰেক্ট নেৰেশ্যন বুলি ক'ব পাৰি এতিয়া কি হ'ল ডাইৰেক্ট মানে কি যে ইয়াক অসমীয়াত কি কয় প্ৰত্যক্ষ উক্তি আৰু ইনডাইৰেক্টটো কি আছে যে পৰোক্ষ উক্তি এতিয়া ডাইৰেক্ট স্পীচ বা ডাইৰেক্ট নেৰেশ্যন মানে কি যে কোনো ব্যক্তিয়ে কোৱা কথাষাৰ যদি আমি কি কৰোঁ যে তেওঁ যি ধৰণে কৈছে হুবহু বেলেগ এজনৰ আগত গৈ পেলাই আমি কৈ দিওঁ তেতিয়া সেইটো কি হ'ব ডাইৰেক্ট স্পীচ আৰু ইনডাইৰেক্ট স্পীচটো কি হ'ব যে কোনোবা এজনে ব্যক্তিয়ে কোৱা কথাষাৰ যদি আমি কি কৰোঁ তেওঁ কোৱা কথাষাৰ আমি নিজৰ ভাষাত যদি গৈ পেলাই বেলেগ এজন ব্যক্তিৰ আগত কৈ দিওঁ তেতিয়াহ'লে সেইটো কি হ'ব যে ইনডাইৰেক্ট স্পীচ এতিয়া ডাইৰেক্ট স্পীচ আৰু ইনডাইৰেক্ট স্পীচৰ মাজত পাৰ্থক্য কি যে ডাইৰেক্ট স্পীচ আৰু ইনডাইৰেক্ট স্পীচ আমি কি ধৰণে চিনি পাম এতিয়া প্ৰথমটো কি আছে যে ডাইৰেক্ট স্পীচত যিজনে কথাষাৰ ক'ব সেইজনে কোৱা কথাষাৰ বক্তাৰ কথাখিনি কি হয় যে ইনভাৰ্টেড কমাৰ ভিতৰত থাকে যিটো ঊৰ্ধ্বকমা বুলি কয় সদায় ঊৰ্ধ্বকমাৰ ভিতৰত থাকিব কিন্তু ঊৰ্ধ্বকমাকেইটা দেখিলে আমি গম পাম যে এইটো ডাইৰেক্ট স্পীচত আছে আৰু ইনডাইৰেক্ট স্পীচ মানে কি যে এই কমাকেইটা উঠি পেলাই যেতিয়া কি হ'ব যে ডেট কনজাংশ্যন বা বেলেগ কনজাংশ্যন বহিব তেতিয়া কি হ'ব যে সেইটো ইনডাইৰেক্ট স্পীচ বুলি কোৱা হয় এইটো হৈছে জেনেৰেল নিয়ম ওকে আমি এটা এক্সাম্পল লৈ লওঁ এই এক্সাম্পলটোৰ থ্ৰুদি আমি ভালদৰে বুজিব পাৰিম কোনটো ডাইৰেক্ট আৰু কোনটো ইনডাইৰেক্ট এতিয়া প্ৰথমটো কি লৈছোঁ এক্সাম্পল যে ৰোহিত ছেইজ আই এম অলৱেজ বিজি এতিয়া ইয়াত কি আছে ৰোহিত ছেইজৰ পিছত কমা হৈছে কমা হৈ পেলাই আকৌ ঊৰ্ধ্বকমা আৰম্ভ হৈছে তাৰপিছত কি লিখিছোঁ আই এম অলৱেজ বিজি এতিয়া কি হৈছে যে যেতিয়া এই ঊৰ্ধ্বকমাকেইটা দেখিম তেতিয়া আমি কি গম পাম যে ই ডাইৰেক্টত আছে আৰু যেতিয়া এই ঊৰ্ধ্বকমাকেইটা উঠি যাব উঠি পেলাই কি হ'ব ডেট কনজাংশ্যন বহিব তেতিয়া আমি গম পাম যে ই ইনডাইৰেক্ট স্পীচত আছে তেনেহ'লে ইয়াক যদি আমি ইনডাইৰেক্ট কৰোঁ কি হ'ব যে ৰোহিত ছেইজ ডেট হি ইজ অলৱেজ বিজি এতিয়া ইয়াত হি কিয় হৈছে সেইখিনি পিছত আমি ডিছকাছ কৰোঁতে গম পাই যাম এতিয়া কি হৈছে যে ইয়াত চোৱা দুটা পাৰ্ট আছে ৰোহিত ছেইজ আৰু ছেকেণ্ডটো কি আছে যে আই এম অলৱেজ বিজি এতিয়া ৰোহিত ছেইজটো এইটো কি হৈছে যে ঊৰ্ধ্বকমাকেইটাৰ আগত আছে গতিকে এই স্পীচটো কি বুলি কয় ৰিপৰ্টিং স্পীচ বুলি কয় আৰু ইয়াৰ যিটো ভাৰ্ব ছেইজটোক কি কয় ৰিপৰ্টিং ভাৰ্ব বুলি কয় আৰু আই এম অলৱেজ বিজি এইটো কি আছে যে ঊৰ্ধ্বকমাৰ ভিতৰত আছে আৰু ইয়াক কি কয় ৰিপৰ্টেড স্পীচ বুলি কয় আৰু ইয়াৰ যিটো ভাৰ্বটো ৰিপৰ্টেড ভাৰ্ব বুলি কোৱা হয় ওকে এতিয়া আমি ফাৰ্ষ্ট যিটো চেণ্টেন্স এছাৰ্টিভ চেণ্টেন্সৰ আমি নেৰেশ্যন কৰিবলৈ শিকিম এতিয়া প্ৰথম আমি ৰুলখিনি জানি লওঁ যে ৰুলছ ফৰ চেঞ্জিং নেৰেশ্যনছ অফ এছাৰ্টিভ চেণ্টেন্সেছ এতিয়া ইয়াত মষ্ট ইম্পৰ্টেণ্ট এটা কথা আমি জানিব লাগিব যে যদি ডাইৰেক্ট স্পীচত কি হয় যে ৰিপৰ্টিং স্পীচটোত মানে কি যে কমাৰ আগৰ ঊৰ্ধ্বকমাৰ আগৰ যিখিনি স্পীচ এতিয়া সেই স্পীচটো যদি কি থাকে ছেইজ থাকে বা ছেইড থাকে তেনেহ'লে কি হয় যে ইনডাইৰেক্ট কৰোঁতে ইয়াৰ কোনো সাল সলনি নহয় ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰোঁতে যদি কি হয় যে ৰিপৰ্টিং স্পীচটো ছেইজ বা ছেইড থাকে তেতিয়াহ'লে কোনো সাল সলনি নহয় কিন্তু যদি ছেইজ বা ছেইডৰ পিছত টু মি টু হাৰ বা টু দি পেলাই এনি অবজেক্ট থাকে যিকোনো এটা অবজেক্ট যদি আহি যায় তেনেহ'লে কি হয় তাক ইনডাইৰেক্ট কৰোঁতে ছেইজটো ঠাইত আমি কি বহাম টেইলছ বহাম আৰু ছেইডটো ই পাষ্ট টেন্সত আছে গতিকে টেইলছৰ পাষ্ট টেন্স কি ট'ল্ড ছেইডটো এই দুইটাৰ ঠাইত আমি কি বহাম ট'ল্ড বহাম গতিকে ডাইৰেক্টত যদি কি থাকে ছেইড টু মি আমি ইনডাইৰেক্টত কি লিখিম ট'ল্ড মি ঠিক আছে এতিয়া এছাৰ্টিভ চেণ্টেন্সত এই চাৰি ধৰণৰ চেঞ্জেই হ'ব গোটেইকেইটাই এপ্লিকেবল হ'ব ইয়াত প্ৰনাউনটো চেঞ্জ হ'ব টেন্সৰো চেঞ্জ হ'ব টাইম এক্সপ্ৰেশ্যনো চেঞ্জ হ'ব আৰু প্লেচ এক্সপ্ৰেশ্যনো চেঞ্জ হ'ব এতিয়া আমি প্ৰথমতে প্ৰনাউন কি ধৰণে চেঞ্জ হ'ব তাৰ নিয়মখিনি চাই লওঁ যে ডাইৰেক্টত যদি কি থাকে যে তলত এখন চাৰ্ট বনাই লওঁ আমি ডাইৰেক্টত যদি কি থাকে আই থাকে ইনডাইৰেক্টত কি হ'ব হি অৰ চি হ'ব ডাইৰেক্টত যদি কি থাকে মি থাকে ইনডাইৰেক্টত কি হ'ব হিম অৰ হাৰ ডাইৰেক্টত যদি কি থাকে মাই থাকে ইনডাইৰেক্টত কি হ'ব হিজ অৰ হাৰ ডাইৰেক্টত যদি উই থাকে ইনডাইৰেক্টত কি হ'ব দে ডাইৰেক্টত যদি কি থাকে আছ থাকে ইনডাইৰেক্টত কি হ'ব দেম ডাইৰেক্টত যদি আৱাৰ থাকে ইনডাইৰেক্টত কি হ'ব দেয়াৰ ডাইৰেক্টত যদি ডিছ থাকে ইনডাইৰেক্টত হ'ব ডেট ডাইৰেক্টত যদি ডিজ থাকে ইনডাইৰেক্টত ড'জ হ'ব
ওকে প্ৰনাউনত কি ধৰণে চেঞ্জ হ'ব তোমালোকে গম পাইছা আৰু প্ৰনাউনৰ লিষ্টখন আমি দি দিছোঁ এটাৰ কাৰণে এইবিলাক তোমালোকে যিকোনো কিতাপতো পাই যাবা গ্ৰামাৰ কিতাপত কিন্তু দিছোঁ এটাৰ কাৰণে যে এই ভিডিঅ'টো চোৱাৰ লগে লগে তোমালোকে যাতে এক্সট্ৰাকৈ আকৌ গ্ৰামাৰৰ বুকখন মিলিব লগা নহয় গতিকে আমি লগতে ইয়াৰ যিখিনি ছাপৰ্টিং বস্তু আমি দি দিছোঁ এতিয়া চোৱা নেক্সট আহিলে কি যে চেঞ্জেছ ইন টেন্সেছ এতিয়া চেঞ্জেছ ইন টেন্সেছৰ যিখিনি ৰুল আছে আমি তাক কি ধৰণে বুজাবলৈ গৈ আছোঁ তাৰ আমি এটা ডেমো এটা এক্সাম্পলৰ থ্ৰুদি তোমালোকক দি দিছোঁ চোৱা যে হি চেইজ আই অলৱেজ গ' টু স্কুল ইয়াত এতিয়া কি হৈছে হি চেইজটো কি হৈছে কমাৰ ঊৰ্ধ্ব কমাৰ আগত আছে তাৰমানে কি হি চেইজটো ৰিপৰ্টিং স্পীচ আৰু কমাৰ ভিতৰত যিটো আছে আই অলৱেজ গ' টু স্কুল এইটো কি হৈছে ৰিপৰ্টেড স্পীচ এতিয়া আমি লিখোঁতে কি ধৰণে লিখিম যে ৰিপৰ্টিং স্পীচটো যদি কি আছে প্ৰেজেণ্ট ইনডিফিনিট প্লাছ এই কমাকেইটাৰ জেগাকণ আমি কি বুলি ধৰিছোঁ প্লাছ বুলি ধৰিছোঁ আৰু ৰিপৰ্টেড স্পীচটো যদি কি হয় যে প্ৰেজেণ্ট ইনডিফিনিটত থাকে তেতিয়াহ'লে আমি তাৰ ডাইৰেক্ট আৰু ইনডাইৰেক্টৰ ৰুলটো কেনেকৈ কি ধৰণে লিখিম আগলৈ যে ডাইৰেক্টৰ যদি কি হয় প্ৰেজেণ্ট ইনডিফিনিট প্লাছ প্ৰেজেণ্ট ইনডিফিনিট ইনডাইৰেক্টৰ কি হ'ব কোনো ধৰণৰ চেঞ্জ নহ'ব ন' চেঞ্জ গতিকে আমি নেক্সট লিখোঁতে তেনেকৈ লিখিম অ'কে এতিয়া আমি টেন্স সলনি হোৱাৰ নিয়মখিনি চাই লওঁ যে আগতে আমি যি ধৰণে এক্সাম্পলটো দেখুৱাইছিলোঁ সেই ধৰণে আমি এই নিয়মখিনি এক্সপ্লেইন কৰিম গতিকে ইয়াত চাই যোৱা এফালে কি দিছোঁ যে ডাইৰেক্ট দিছোঁ এফালে কি দিছোঁ ইনডাইৰেক্ট দিছোঁ ডাইৰেক্টটো যদি কি হয় যে ৰিপৰ্টিং স্পীচটো প্ৰেজেণ্ট ইনডিফিনিট থাকে মানে কমাৰ আগৰখিনি যদি প্ৰেজেণ্ট ইনডিফিনিট থাকে ৰিপৰ্টেড স্পীচ যদি প্ৰেজেণ্ট ইনডিফিনিট থাকে দুইটা প্ৰেজেণ্ট ইনডিফিনিট মানে কমাৰ আগৰখিনিও প্ৰেজেণ্ট ইনডিফিনিট কমাৰ ভিতৰৰখিনিও কি হয় প্ৰেজেণ্ট ইনডিফিনিট তেতিয়া কি হয় ইনডাইৰেক্ট ন' চেঞ্জ কোনো ধৰণৰ চেঞ্জ নহয় তাৰপিছতো কি দিছোঁ যে কমাৰ আগৰখিনি মানে ৰিপৰ্টিং স্পীচটো যদি কিহত থাকে পাষ্ট ইনডিফিনিটত থাকে প্লাছ ৰিপৰ্টেড স্পীচটো যদি প্ৰেজেণ্ট ইনডিফিনিটত থাকে তেতিয়াহ'লে ৰিপৰ্টেড স্পীচটো ইনডাইৰেক্টত কিহত গুচি যায় পাষ্ট ইনডিফিনিটলৈ গুচি যায় মানে কি যিটো কমাৰ ভিতৰৰ স্পীচটো কিহত গুচি যায় পাষ্ট ইনডিফিনিটত গুচি যাব থাৰ্ড যিটো ৰুলটো কি হৈছে যে ৰিপৰ্টিং স্পীচটো যদি কিহত থাকে পাষ্ট ইনডিফিনিটত থাকে মানে কমাৰ আগৰখিনি যদি পাষ্ট ইনডিফিনিটত থাকে প্লাছ ৰিপৰ্টেড স্পীচটো মানে কমাৰ ভিতৰৰ স্পীচটো যদি কিহত থাকে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত থাকে তেতিয়াহ'লে কি হ'ব যে ইনডাইৰেক্ট কৰোঁতে এই ৰিপৰ্টেড স্পীচটো মানে কমাৰ ভিতৰৰ স্পীচটো কি হৈ যাব পাষ্ট কণ্টিনিউৱাছ টেন্সলৈ গুচি যাব প্ৰেজেণ্ট কণ্টিনিউৱাছ থাকিলে কি হৈ যাব পাষ্ট কণ্টিনিউৱাছ ফ'ৰ্থ ৰুলটো কি আছে যে ৰিপৰ্টেড স্পীচটো যদি কিহত থাকে প্ৰেজেণ্ট পাৰফেক্টত থাকে আগৰটো যদি কিহত থাকে পাষ্ট ইনডিফিনিটত থাকে তেতিয়াহ'লে কি হ'ব ইনডাইৰেক্টত যে ৰিপৰ্টেড স্পীচটো কি হৈ যাব পাষ্ট পাৰফেক্টত গুচি যাব অ'কে নেক্সট ৰুলটো কি হৈছে যে ৰিপৰ্টিং স্পীচটো যদি কিহত থাকে আমাৰ পাষ্ট ইনডিফিনিট আৰু ৰিপৰ্টেড স্পীচটো মানে কমাৰ পিছৰটো সেইটো যদি কিহত থাকে যে পাষ্ট ইনডিফিনিটত থাকে তেতিয়াহ'লে ইনডাইৰেক্ট কৰোঁতে কি হয় যে যিটো কমাৰ ভিতৰৰ স্পীচটো ৰিপৰ্টেড স্পীচটো কিহত গুচি যায় পাষ্ট পাৰফেক্ট টেন্সত গুচি যায় মানে দুইটা যদি পাষ্ট ইনডিফিনিটত থাকে তেতিয়াহ'লে কি হয় যে কমাৰ ভিতৰৰ ৰিপৰ্টেড স্পীচটো পাষ্ট পাৰফেক্টত গুচি যায় তাৰপিছৰ ৰুলটো কি হ'ল যদি ৰিপৰ্টিং স্পীচটো মানে কমাৰ আগৰটো যদি কিহত থাকে পাষ্ট ইনডিফিনিটত থাকে প্লাছ কমাৰ ভিতৰৰ স্পীচটো যদি কিহত থাকে পাষ্ট কণ্টিনিউৱাছ টেন্সত থাকে তেতিয়াহ'লে কি হয় ইনডাইৰেক্ট কৰোঁতে কি হয় যে কমাৰ ভিতৰৰ স্পীচটো পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছলৈ গুচি যায় আগৰটো পাষ্ট ইনডিফিনিট থাকিল পিছৰটো কিহত গুচি যায় পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত গুচি যায় তাৰপিছৰ ৰুলটো হ'ল কি যে ৰিপৰ্টিং স্পীচ যদি কিয় থাকে পাষ্ট ইনডিফিনিটত থাকে প্লাছ ৰিপৰ্টেড স্পীচ যদি কিয় থাকে ফিউচাৰ ইনডিফিনিটত থাকে তেতিয়াহ'লে কি হয় যে এই ফিউচাৰ ইনডিফিনিটৰ চেল বা উইলৰ ঠাইত কি বহিব শুড বা উড বহে যেতিয়া ইনডাইৰেক্ট কৰা হয় ঠিকে আছে অ'কে নেক্সট আমি চাওঁ কি যে চেঞ্জেছ ইন টাইম এক্সপ্ৰেছনছ এতিয়া কিছুমান টাইম এক্সপ্ৰেছনৰ আমি ৱৰ্ড পাওঁ যিবোৰ নেৰেশ্যনত কি হয় চেঞ্জ হয় ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট হওঁতে তাৰপিছত ডাইৰেক্ট আৰু ইনডাইৰেক্ট বুলি দিলোঁ ডাইৰেক্টৰ যদি কি থাকে নাও থাকে ইনডাইৰেক্টৰ কি হ'ব দেন ডাইৰেক্টৰ যদি টু ডে থাকে ইনডাইৰেক্টৰ কি হ'ব ডেট ডে ডাইৰেক্টৰ যদি টুমোৰ থাকে ইনডাইৰেক্টৰ কি হ'ব দ্য নেক্সট ডে ডাইৰেক্টৰ যদি কি থাকে য়েষ্টাৰডে থাকে ইনডাইৰেক্টৰ কি হ'ব দ্য ডে বিফ'ৰ অৰ দ্য প্ৰিভিয়াছ ডে ডাইৰেক্টৰ যদি কি থাকে লাষ্ট নাইট থাকে ইনডাইৰেক্টৰ কি হ'ব দ্য নাইট বিফ'ৰ ডাইৰেক্টৰ যদি টু নাইট থাকে ইনডাইৰেক্টৰ কি হ'ব ডেট নাইট ডাইৰেক্টৰ যদি এগো থাকে ইনডাইৰেক্টৰ কি হ'ব বিফ'ৰ ডাইৰেক্টত যদি নেক্সট উইক অৰ নেক্সট ইয়েৰ থাকে ইনডাইৰেক্ট কি হ'ব দ্য ফ'ল'য়িং উইক অৰ দ্য ফ'ল'য়িং ইয়েৰ ঠিক আছে অ'কে তাৰপিছত যাওঁ আমি যিটো ফ'ৰ্থ চেঞ্জ হয় ফ'ৰ্থ চেঞ্জটো কি হৈছে চেঞ্জেছ ইন প্লেচ এক্সপ্ৰেছনছ কিছুমান প্লেচ এক্সপ্ৰেছনৰ ৱৰ্ড থাকে যিবোৰ কি হয় ডাইৰেক্টৰ পৰা ইনডাইৰেক্টলৈ যাওঁতে চেঞ্জ হৈ যায় যেনেকৈ ডিছ মানে এইটো হ'লে থাকিলে কি হয় যে ইনডাইৰেক্টত ডেট সেইটো হৈ যায় ডাইৰেক্টত যদি ডিজ থাকে ইনডাইৰেক্টত কি হ'ব ড'জ ডাইৰেক্টত যদি কাম থাকে ইনডাইৰেক্টত কি হ'ব গ' ডাইৰেক্টত যদি ডাজ থাকে ইনডাইৰেক্টত কি হ'ব চ' বা ইন ডেট মেনাৰ বা ইন ডেট ৱে বুলিও কিছুমানত লিখা যায় অ'কে এইখিনি আছিল আমাৰ এছাৰ্টিভ চেণ্টেন্সত ব্যৱহাৰ হ'বলগীয়া সম্পূৰ্ণ নিয়ম নেক্সট ভিডিঅ'ত আমি
এই প্ৰত্যেকটো নিয়মৰে একোটাকৈ এক্সাম্পল দি বুজাবলৈ চেষ্টা কৰিম। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।